Hi everyone, welcome back to my channel. Aji mu apnalokor babi loi aisu baby food chart jekhon 10 mahor pura 12 mahor hihuk apnaloke time onujai kenu koi dibo tar uporot video tu moi loi aisu apnalokor babe agor tu video somhar pasor hihuk kene koi apnaloke khuabo kene koi beauty banai dibo ekhini diya hoisile 9 mahor leke so etia tar pasot apnaloke kene ke dibo ki ki khuabo Time on the Yapanaloko, who take him up on a cock as he did your curriculum on him. Rapnaloke, baby food plan, vendor at a concert for my labor to make it, he on the Yapanoke, Dibo, then a coin milk or dairy product, Pikiman Tremolo Dibolage, but small meals, Dibolage, snacks can a good Dibolage, a Kinyapanako Zonam, Hakura Bunaloko, Bidahobo. So I hope soon then the video to Loyak for who. তুমি আৰম্ভ কৰো ফলৰ পৰা ফল আপোনালোকে কল খাব পাৰে আপেল খাব পাৰে অমিতা এভাকুডু আম ষ্ট্ৰবেৰি আঙুৰ প্লাম খাব পাৰে ৱাটাৰমেলন খাব পাৰে পিয়ৰ খাব পাৰে তাৰ পিছত আহো শাক পাচলি কি খাব আপোনালোকে গাজৰ খাব পাৰে বিন খাব পাৰে পালেং পটিটো sweet potato me capsicum cover pare bokuli cover pare kopi bondha kopi phul kopi tehini hak pasle apnaloke dibo pare letia hu grain chole yabo rice cover pare dali cover pare bin dali kini ragi cover pare oats suji ata rajma soyabean ekhon khabo pare aru logote ratipor khwar routine tu apnalokok janaisu ratipor apotibo jete hikuti sota khatta mona uthibo উঠার পাছতে দুই চামচ হলেও কুমলিয়া গরম পানি খুয়াবো আর তার 15-20 মিনিট পাছত তাক মাকৰ গাখীৰ খুয়াবো ব্রেকফাস্টত কি কি খুয়াবো আপোনালোকে ওটস খুয়াবো পারে ডালিয়া খুয়াবো পারে কনফ্লেক্স খুয়াবো পারে খীর খুয়াবো সেরেলিক খুয়াবো পারে হালুয়া খুয়াবো পারে আদি ধরনের দি যাব আর ব্রেকফাস্টও আপোনালোকে 8:30 পৰা 9টাৰ ভিতৰত খুয়াবো আর নন ভেজৰ ভিতৰত আপোনালোকে বয়েল এগ খুয়াবো পারে পারে আর চিকেন চপো খুয়াবো পারে এতিয়া আহো দুপৰিয়া আপোনালোকে কি কি মানে দুপৰিয়া মানে 11:30 বা 11:30 ভিতৰত কি কি খোৱাব কিছমান স্নেক খাব পাৰে যেনে মিক্স ফ্রুইট সুইট পটেটো খাব পাৰে কিছমান হোমমেড ফ্রাইজ খাব পাৰে আলু ফ্রাই খাব পাৰে তাৰপিছতে হোমমেড ফ্রুইট জুস খাব পাৰে যেনেকে আমৰ জুস বা তেনেকে আপেলৰ জুস এনেকে খাব পাৰে এখিনি 11:30 বা 11:30 ভিতৰত খোৱাৰ পাছত আপোনালোকে দুপৰিয়া আকৌ এটাৰ পৰা ডেটৰত আপোনালোকে কিছন ভেজিটেবল খাব পাৰে যিখিনি খিচৰিও বনাই খাব পাৰে ভেজিটেবল পোলাও বনাই খাব পাৰে ডালি ভাত দিব পাৰে দৈ ভাত দিব পাৰে বা ৰাজমা ভাত পাৰে তাৰপিছত ভেজিটেবল কাৰি দিব পাৰে মানে শাক পাচলিৰ জোলৰ লগত ভাত নেকি মিহলাই খাব পাৰে তাৰপিছত আৰু নন ভেজৰ ভিতৰত চিকেন কাৰি দিব পাৰে ভাতৰ লগত বা ফিচ ৰাইচ দিব পাৰে মই যে সিহঁতে একদম এক বাটি খাব বা বহুতকৈ খাব 3-4 চামচ খালেও যথেষ্ট সেইখিনি খুৱাব আৰু বস্তুখিনি আগত যেনেকৈ পিউৰি বনাই দিছিলে তেনেকৈ নিদিব তাতকৈ অলপ ডাঠকৈ দিব যাতে সিহঁতে চুবাই খাব পাৰে সিহঁত যিহেতু কিছুমান শিশুৰ 10 মাহৰ পৰা প্ৰায় দাঁত গজিবলৈ আৰম্ভ কৰে দুই এটা সিহঁতে চুবাই খালেহে বস্তুবোৰ মানে শিকিব এডজাষ্ট হ'ব চুবাই খাবলৈও শিকিব আৰু সিহঁতক কোৱালিটিতকৈ মানে কোৱাণ্টিটিতকৈ কোৱালিটিক গুৰুত্ব দিব কাৰণ মানে সিহঁতে কাৰণ পৰিমাণটো ডাঙৰ কথা নহয় সিহঁতে বস্তুটোৰ গুণাগুণৰ ওপৰতহে আপোনালোকে গুৰুত্ব দিব কাৰণ যিটো শিশুটোৰ কাৰণে ভাল সিহঁত বাঢ়ি অহাত সিহঁতক কৰে আৰু ইটো বেবীৰ লগত সিটো বেবী তুলনা নকৰিব কাৰণ সকলো বেবী ডিফাৰেণ্ট হয় আৰু লগতে সিহঁতক আইৰণ বেছি থকা খাদ্য সিহঁতক বেছিকৈ দিবলৈ চেষ্টা কৰিব আৰু গেছ হ'লে এটা খানা মানে খাদ্যৰ সৈতে ইলাচি পাউডাৰ এড কৰিব পাৰে এতিয়া আপোনালোকে ইভিনিঙত খাব পাৰে 5:30-5:30 মানৰ ভিতৰত সিহঁতে বানানা স্মুথি দিব পাৰে বা মিক্স ফ্ৰুইট দিব পাৰে তাৰপিছতে আহোঁ ডিনাৰত কি কি দিব ডিনাৰ আপোনালোকে 7:30-8:00 ভিতৰত খাব পাৰে আকৌ একে দুপৰীয়াৰ নিচিনাকৈ খিচিৰি ভেজ পোলাও দালি ভাত ৰাজমা ভাত এনেকৈ দিব পাৰে আৰু ভেজিটেবলৰ কাৰীও দিব পাৰে ভাতৰ সৈতে তাৰপিছত নন ভেজৰ ক্ষেত্ৰত চিকেন কাৰীও দিব পাৰে ভাতৰ সৈতে খানি আৰু লগতে
মাছৰ জোলো দিব পাৰে এনেকৈ আপোনালোকে খুৱাই চাব আৰু পাৰিলে নটাত আপোনালোকে মানে নটাৰ ভিতৰত আপোনালোকে আপোনাৰ শিশুটিক খুৱাই দিবলৈ চেষ্টা কৰিব মাকৰ গাখীৰ খুৱাই আৰু দিনত বিশেষকৈ শিশুসকলে দহৰ পৰা এঘাৰ বাৰ ঘণ্টা শুৱে আৰু কি কি নিদিব গৰু গাখীৰ নিদিব নিমখ চেনি আৰু ডিমৰ যিটো বগা অংশ আৰু হানি এইকেইটা আপোনালোকে এক বছৰলৈকে নিদিব আৰু দিনৰ ভাগত সিহঁতক কিছুমান এক্টিভিটিজ কৰিবলৈ লাগে আৰু তেতিয়া সিহঁতৰ সোনকালে ভাগৰ লাগিব খোৱা বস্তু সোনকালে হজম হ'ব আৰু টোপনি সিহঁতৰ ভাল হ'ব আৰু যদি মোৰ ভিডিঅ'খন চাই ভাল পাইছে তেন্তে প্লিজ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ থাকিল।